নহয় নহয় কোনো যুক্তি নাই কোনো যুক্তি নাই পিছত পিছত একদম পিছত একদম পিছত একদম পিছত আমাৰ শুনাৰ কোনো কাৰণ নাই কি যুক্তি দাইছে তেতিয়া এটামান বাজিছিল মানে মোৰ মা দেউতাই বাহিৰৰ পিনে উঠি গৈছিল বাথৰুমৰ কাৰণে যোৱাৰ সময়ত তেতিয়া এযোৰ চেণ্ডেল দেখা পালে তাৰপিছত মানে চেণ্ডেল দেখা পাই মোৰো নহয় বুলি গম পোৱাত মানে অলপ সন্দেহ হয় পিছত যেতিয়া দুৱাৰ বন্ধ কৰি ভিতৰত আহিব খোজে তেতিয়া দুৱাৰৰ এজন মানুহ লুকাই থকা দেখা পালে প্ৰথম অৱস্থাত মানুহজনক আমি চিনি পোৱা নাই এজন ডকাইত বা চোৰ ডকাইত হিচাপে মা দেউতাই চিঞৰ বাখৰ কৰিলে তাৰপিছত ময়ো হঠাৎ তেনেকুৱাকৈ ওলাই গ'লোঁ ওলাই যোৱাত মানুহজন দেখাৰ লগে লগে মই মোবাইলটো আনি ভিডিঅ' কৰিব বিচাৰিলোঁ ত' ভিডিঅ' কৰাৰ লগে লগে মানুহজনে মানে কৈ আছে মই কিয় আহিছোঁ কৈ আছোঁ মই বুজাই আছোঁ বুজাই আছোঁ বুলি কৈ তেওঁ পিছুৱাই পিছুৱাই যাই আছে আৰু গৈ পিনে তেওঁ পিছফালেৰে তেওঁ যিটো ৰাস্তাৰে সোমাইছিল পিছফালেৰে আৰু সেই পিছফালৰ ৰাস্তাটোৰে তেওঁ পথাৰৰে পলাই পিছত গুচি গ'ল আৰু পিছফাল মই মা দেউতাহঁতে ডকাইত বা তেনেকুৱা কোনোবা ব্যক্তি বুলি মোক পিছে পিছে যাব নিদিলে এতিয়া কথা হৈছে কি যেতিয়া এই বিষয়টো লৈ মই এজন দাদাক ভিডিঅ'টো দিলোঁ আৰু মোৰ নিজৰ দাদাকো মই ভিডিঅ'টো দিলোঁ দিয়াৰ লগে লগে গম পালোঁ যে সেইজন বাহেটাচাৰীৰ থানাৰ ছেকেণ্ড ওচি উজ্বল কুমাৰ দাস হয় আৰু সেই ৰাতিয়ে মই দুই দুই বজাত প্ৰায় বাইদেউ চাৰিআলি থানাত যাওঁ যোৱাত পচি ছাৰক মই এই কথাখিনি অৱগত কৰোঁ আৰু অচিচানক তেওঁক আনি কথাখিনি কয় কোৱাৰ পিছত মানে তেওঁ এইটো কথা স্বীকাৰ কৰি লৈ যোৱা হয় মই গৈছিলোঁ তেওঁ পাছত কিন্তু মই পইচা বিচাৰিছিল পইচা বিচৰা সংক্ৰান্তত গৈছিলোঁ এতিয়া ৰাতি এক বজাত এজন মহিলাই এজন পুলিচৰ বিষয়ৰ পৰা পইচা তুলি লোৱা আৰু সেই পুলিচজনে হাফ পেণ্ট আৰু এটা স্পৰ্টিং পিন্ধি লৈ পইচা দিব আহা পিছদুৱাৰেৰে মনে মনে পথাৰেৰে আৰু পিছত ভিডিঅ' দেখিব পলাই যোৱা এইটো কোনো শুভলক্ষণ নহয় পুলিচৰ কাৰণে এটা পৰকীয় সম্পৰ্কৰ এটা আভাস পোৱা যায় আৰু যিটো আভাস হয়তো মোৰ দাদাই এইটো কথা আগতে অনুমান পাইছিল আৰু দাদা দাদাই এইটো অনুমান পোৱাৰ লগে লগে দাদাও ৰাতি পুলিচ থানাত আহে এই বিষয়ে সংক্ৰান্তত অচি ছাৰৰ লগত কেছ দিয়াৰ এটা সিদ্ধান্ত হয় সিদ্ধান্ত হোৱাৰ পিছত অচি ছাৰে এছ পি চাৰৰ লগত পৰামৰ্শ এই বিষয়ত পৰামৰ্শ ল'ব দিয়ে এতিয়া এছ পি ছাৰৰ ওচৰত দাদাই এখন এজাহাৰ দাখিল কৰি কৰে আৰু এইটো এইটো ঠিক যে মোৰ যিজন মা দেউতা আছে তেওঁ মা দেউতা বা মোৰ লগত তেনেকুৱা ধৰণৰ সেই মানুহজনৰ কোনো চিনাকি নাছিল